হেল্ল' ফ্ৰেণ্ডছ, আজি নৰসিংহৰ সৈতে মাছৰ জোলৰ ৰেচিপি এটা লৈ আহিছোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পাব। আহকচোন এতিয়া দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। প্ৰথমে এয়া কেৰাহীখনত অলপমান মিঠাতেল দি লৈছোঁ আৰু এতিয়া তেলখিনি ভালদৰে গৰম কৰি দিম। আৰু এয়া তেলখিনি ভালদৰে গৰম কৰি ল'লোঁ। এতিয়া ইয়াত মাছ কেইপিচ দি লৈছোঁ। মাছ কেইপিচ অলপমান ৰঙচুৱা হোৱালৈকে ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰি নমাই ল'লোঁ। এতিয়া সেই একেখিনি তেলতে কেইটামান পাঁচফোৰণ দিছোঁ আৰু ডাঙৰ চাইজৰ এটা পিঁয়াজ দিছোঁ। পিঁয়াজখিনি এতিয়া কম জুইতে অলপমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। এতিয়া পিঁয়াজখিনি অলপমান কালাৰটো চেঞ্জ হ'লত এতিয়া ইয়াত ডাঙৰ চাইজৰ এচামুচ আদা নহৰু বটা আৰু এটা জলকীয়া দি দিছোঁ আৰু এতিয়া আদা নহৰুখিনি কেঁচা গোন্ধটো যোৱালৈকে ফ্ৰাই কৰি ল'ম। আদা নহৰুখিনি ভালদৰে ভাজি লোৱাৰ পিছত এতিয়া ইয়াত ডাঙৰ চাইজৰ এটা বিলাহী দি দিছোঁ আৰু এই আটাইখিনি এবাৰ ভালদৰে মিহলাই লৈছোঁ। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি বিলাহীটো গলি যোৱালৈকে এইখিনি এবাৰ ফ্ৰাই কৰি ল'ম। চামুচ হালধি দি লৈছোঁ আৰু 1 চামুচ নিমখ দিছোঁ। নিমখটো নিজৰ জোখ অনুসৰি দি ল'ব। আৰু ইয়াৰ বিলাহীখিনি গলি ইয়াৰ পৰা তেল ওলাব ধৰিছে। এতিয়া ইয়াত এটা বইল আলু দি লৈছোঁ আৰু আলুখিনি দি আকৌ এবাৰ ভালদৰে মিক্স কৰি লৈছোঁ। আলুখিনি দি 1 মিনিটমান ভজাৰ পিছত এতিয়া ইয়াত নৰসিংহৰ পেষ্ট বনাই লৈছিলোঁ। এই পেষ্টখিনি দি লৈছোঁ। এই নৰসিংহ আৰু আলুৰ পেষ্টখিনি আকৌ এবাৰ 10 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। এয়া ঢাকনিখন লগাই প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ভাজি ল'ম আৰু 10 মিনিটৰ পিছত এয়া ঢাকনিখন আঁতৰাই লৈছোঁ আৰু দেখিছে ছাইডৰ পৰা অলপ অলপ তেল ওলাব ধৰিছে। এতিয়া এইখিনি এবাৰ ভালদৰে লৰাই লৈছোঁ। এইখিনি ভালদৰে ভাজি লোৱা হৈ গ'ল আৰু ভাজি থাকিব নালাগে। এতিয়া ইয়াত উতলাই থোৱা গৰম পানী অলপ দি দিছোঁ। পানীটো নিজৰ জোখ অনুসৰি দি ল'ব, যিমানটো হিচাপত জোল কৰিব বিচাৰে। আৰু এইখিনি এটা উতল আহিব দিম। এয়া এবাৰ ভালদৰে মিক্স কৰি লোৱাৰ পিছত এতিয়া ইয়াত 1 চামুচ পিঠাগুড়ি দিছোঁ। এনেদৰে পিঠাগুড়ি দি ল'লে খাই ভাল লাগে আৰু এইখিনি এটা উতল আহিবলৈ দিম। এয়া জোলখিনি ভালদৰে উতলি আহিলত এতিয়া ইয়াত ফ্ৰাই কৰি থোৱা মাছ কেইপিচ দি লৈছোঁ আৰু এইখিনি এতিয়া কম জুইতে আকৌ 10 মিনিটমান সময়ৰ কাৰণে উতলাই ল'ম। আৰু প্ৰায় 10 মিনিটমানৰ পিছত এয়া দেখিছে আমাৰ নৰসিংহৰ লগত মাছৰ জোলৰ ৰেচিপিটো ৰেডি হৈ গ'ল। আৰু আপোনালোকে আজিৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ৰেচিপিটো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।